আপুনি তেওঁক কেতিয়াবা খং কৰা অৱস্থাত দেখিছেনে? হেভ ইউ এভাৰ চিন হিম ইন এংগ্ৰি? হেভ ইউ এভাৰ চিন হিম ইন এংগ্ৰি? এইটো মোৰ মন্তব্য, দিছ ইজ মাই অপিনিয়ন, দিছ ইজ মাই অপিনিয়ন। কেতিয়াবা কোনোবাই আমাৰ কথা নুশুনে বা কথা নুবুজে, তেতিয়া আমি খং কৰি তেওঁক কওঁ, আপুনি কি ধৰণৰ মানুহ, কথা নুবুজে যে বা নুশুনে। তেতিয়া আমি এইটোও ক'ব পাৰিম, হোৱাট টাইপ অফ পাৰ্চন আৰ ইউ, হোৱাট টাইপ অফ পাৰ্চন আৰ ইউ। মই গ্ৰেজুৱেশ্যনলৈকে পঢ়িছোঁ, আই হেভ ষ্টাডিড আপ টু গ্ৰেজুৱেশ্যন, আই হেভ ষ্টাডিড আপ টু গ্ৰেজুৱেশ্যন। তেওঁ মোক এন্দাৰত ৰাখিছে, হি কেপ্ট মি ইন দ্য ডাৰ্ক, হি কেপ্ট মি ইন দ্য ডাৰ্ক। দুই মিনিটৰ বাবে সকলো মনে মনে থাকা, বি টোটেলি চাইলেণ্ট এভৰিবডি ফৰ টু মিনিটছ, বি টোটেলি চাইলেণ্ট এভৰিবডি ফৰ টু মিনিটছ। লিষ্টত মোৰ নাম তোমাৰ নামৰ ওপৰত আছে, মাই নেম ইজ এবভ ইয়ৰ্ছ ইন দ্য লিষ্ট, মাই নেম ইজ এবভ ইয়ৰ্ছ ইন দ্য লিষ্ট। ইয়াত মোৰ বহুত সন্মান আছে, আই হেভ লটছ অফ ৰেচপেক্ট হেয়াৰ, আই হেভ লটছ অফ ৰেচপেক্ট হেয়াৰ। তুমি মোক মাৰিবলৈ চেষ্টা কৰি আছা, ইউ আৰ ট্ৰাইং টু কিল মি, ইউ আৰ ট্ৰাইং টু কিল মি। অহাকালি আহিবলৈ নাপাহৰিবা, ডণ্ট ফৰগেট টু কাম অন টমৰো, ডণ্ট ফৰগেট টু কাম অন টমৰো। মোৰ লেপটপ আকৌ বেয়া হৈ গ'ল, মাই লেপটপ ইজ ক্ৰাছড এগেইন, মাই লেপটপ ইজ ক্ৰাছড এগেইন। মই আৰু অপেক্ষা কৰিব নোৱাৰোঁ, আই কান্ট ৱেইট মোৰ, আই কান্ট ৱেইট মোৰ। সি অকল নিজৰ বিষয়ে চিন্তা কৰে, হি অনলি থিংকছ অফ হিমছেল্ফ, হি অনলি থিংকছ অফ হিমছেল্ফ। যি হয় ভালৰ কাৰণে হয়, হোৱাট এভাৰ হেপেন্ছ হেপেন্ছ ফৰ গুড, হোৱাট এভাৰ হেপেন্ছ হেপেন্ছ ফৰ গুড। আপুনি এই কথাটো কৈ মোৰ আবেলি সময়টো বেয়া কৰি দিলে, ইউ স্পইল্ড মাই ইভিনিং টাইম বাই টেলিং দিছ, ইউ স্পইল্ড মাই ইভিনিং টাইম বাই টেলিং দিছ। আপুনি নতুন ঘৰত কেতিয়া গৈ আছে, হুৱেন ইউ আৰ মুভিং টু দ্য নিউ হাউচ, হুৱেন ইউ আৰ মুভিং টু দ্য নিউ হাউচ। মোৰ কোনো আপত্তি নাই, আই হেভ ন' অবজেকশ্যন, আই হেভ ন' অবজেকশ্যন। এই বিষয়ে মই একো নাজানো, আই হেভ ন' আইডিয়া এবাউট ইট, আই হেভ ন' আইডিয়া এবাউট ইট। মই তোমাৰ সমস্যা বুজি পাওঁ, আই আণ্ডাৰষ্টেণ্ড ইয়'ৰ প্ৰব্লেম, আই আণ্ডাৰষ্টেণ্ড ইয়'ৰ প্ৰব্লেম। আপুনি গুৱাহাটীৰ পৰা কেতিয়া আহিলে, হুৱেন ডিড ইউ ৰিটাৰ্ণ ফ্ৰম গুৱাহাটী, হুৱেন ডিড ইউ ৰিটাৰ্ণ ফ্ৰম গুৱাহাটী। আমি ৰাতিপুৱা সোনকালে উঠিব লাগিব, উই হেভ টু গেট আপ আৰ্লি ইন দ্য মৰ্ণিং, উই হেভ টু গেট আপ আৰ্লি ইন দ্য মৰ্ণিং। আপুনি কিমান দূৰলৈকে দেখিব পাৰে, হাউ ফাৰ কেন ইউ চি, হাউ ফাৰ কেন ইউ চি। তেওঁ কেইবাদিনৰ পৰা বেমাৰ হৈ আছে, হি হেজ বিন ইল ফৰ কাপল অফ ডে, হি হেজ বিন ইল ফৰ কাপল অফ ডে। সেই মানুহজন কোন তাত থিয় হৈ আছে, হু ইজ দিছ মেন ষ্টেণ্ডিং অভাৰ দেয়াৰ, হু ইজ দিছ মেন ষ্টেণ্ডিং অভাৰ দেয়াৰ। মোৰ জন্ম 14 নৱেম্বৰ 1990 হৈছিল, আই ৱাজ বৰ্ণ অন নৱেম্বৰ 14, 1990, আই ৱাজ বৰ্ণ অন নৱেম্বৰ 14, 1990। মোৰ বাইকখন হঠাৎ ৰৈ গ'ল, মাই বাইক ষ্টপড ছাডেনলি, মাই বাইক ষ্টপড ছাডেনলি। টিভিৰ পৰা দূৰত বহা, ছিট এৱে ফ্ৰম দ্য টিভি, ছিট এৱে ফ্ৰম দ্য টিভি। আজি কিমান যে গৰম, হাউ হট ইট ইজ টুডে, হাউ হট ইট ইজ টুডে। তেওঁৰ বয়স বেছি, হি ইজ অভাৰ এজ, হি ইজ অভাৰ এজ। যোৱা মাহত মই মুম্বাইত আছিলোঁ, আই ৱাজ ইন মুম্বাই লাষ্ট মান্থ, আই ৱাজ ইন মুম্বাই লাষ্ট মান্থ। এই কুকুৰটো মোৰ, দিছ ডগ ইজ মাইন, দিছ ডগ ইজ মাইন। তেওঁ দুনিয়া ফুলটো বেয়া কৰি পেলাইছে, হি স্পইল্ড দ্য বিউটিফুল ফ্লাৱাৰ, হি স্পইল্ড দ্য বিউটিফুল ফ্লাৱাৰ। ৰামে মোৰ কাৰণে এটা কলম আনিছে, ৰাম ব্ৰট ফৰ মি এ পেন, ৰাম ব্ৰট ফৰ মি এ পেন। বাহিৰত বহুত ঠাণ্ডা, ইট ইজ ভেৰি কল্ড আউটছাইড, ইট ইজ ভেৰি কল্ড আউটছাইড। আমি তোমাৰ বিষয়ে কথা পাতি আছোঁ, উই আৰ জাষ্ট টকিং এবাউট ইউ, উই আৰ জাষ্ট টকিং এবাউট ইউ। মোৰ তাত যাবলৈ 10 মিনিট সময় লাগে, আই টেক 10 মিনিটছ টু গ' দেয়াৰ, আই টেক 10 মিনিটছ টু গ' দেয়াৰ। আমি সদায় একেলগে খাওঁ, উই এলৱেইজ ইট টুগেডাৰ, উই এলৱেইজ ইট টুগেডাৰ। ভগৱানে আপোনাৰ মাক দেউতাকক ৰক্ষা কৰক, মে গড প্ৰটেক্ট ইয়'ৰ পেৰেণ্টছ, মে গড প্ৰটেক্ট ইয়'ৰ পেৰেণ্টছ।
মই তাত এবাৰ গৈছিলোঁ আই হেড গন দিয়াৰ ওৱান্স আই হেড গন দিয়াৰ ওৱান্স তোমাৰ য'ত মন যায় তাত ৰাখি দিয়া প্লেচ ইট হয়াৰ এবাৰ ইউ লাইক প্লেচ ইট হয়াৰ এবাৰ ইউ লাইক তুমি মোক কিয় উপদেশ দি আছা হোৱাই আৰ ইউ এডভাইজিং মি হোৱাই আৰ ইউ এডভাইজিং মি আপুনি আপোনাৰ স্কুটাৰ বিক্ৰী কৰিব লাগিব ইউ উইল হেভ টু চেল ইয়'ৰ স্কুটাৰ ইউ উইল হেভ টু চেল ইয়'ৰ স্কুটাৰ মই তেওঁক অপেক্ষা কৰিবলৈ কৈছোঁ আই টল্ড হিম টু ৱেইট আই টল্ড হিম টু ৱেইট মোক জনাবলৈ নাপাহৰিব ডণ্ট ফৰগেট টু ইনফৰ্ম মি ডণ্ট ফৰগেট টু ইনফৰ্ম মি এইটো শুনি তেওঁ খং কৰিব হি উইল বি এংগ্ৰি টু হেয়াৰ দিছ হি উইল বি এংগ্ৰি টু হেয়াৰ দিছ এতিয়া তোমালোক সকলো ডাঙৰ হৈ গ'লা অল অফ ইউ হেভ গ্ৰ'ন আপ নাও অল অফ ইউ হেভ গ্ৰ'ন আপ নাও সম্পৰ্ক বেয়া হৈ গ'ল ৰিলেশ্যনশ্বিপ হেজ স্পইল্ড ৰিলেশ্যনশ্বিপ হেজ স্পইল্ড মই আপোনাৰ ইচ্ছামতে কাম কৰিব নোৱাৰোঁ আই এম নট এবল টু ডু ৱাৰ্ক এজ ইউ উইচ আই এম নট এবল টু ডু ৱাৰ্ক এজ ইউ উইচ সি তেওঁৰ কোটালিত কান্দি আছে হি ইজ ক্ৰাইং ইন হিজ ৰুম হি ইজ ক্ৰাইং ইন হিজ ৰুম এনেকুৱা কথা ক'ব নাপায় ডণ্ট স্পীক লাইক দিছ ডণ্ট স্পীক লাইক দিছ ৰাম মোৰ লগত 30 মিনিটৰো অধিক সময় বহি আছিল ৰাম ৱাজ ছিটিং উইথ মি অভাৰ 30 মিনিটছ ৰাম ৱাজ ছিটিং উইথ মি অভাৰ 30 মিনিটছ তেওঁ কি ভাল পায় হোৱাট ডাজ হি লাইক হোৱাট ডাজ হি লাইক তুমি মোৰ মোবাইলটো ক'ত ৰাখিছা হোৱাৰ ডিড ইউ পুট মাই মোবাইল হোৱাৰ ডিড ইউ পুট মাই মোবাইল আপুনি এই গলিটো ক'ত পাইছে হোৱাৰ ডিড ইউ ফাইণ্ড দিছ ৱাচ হোৱাৰ ডিড ইউ ফাইণ্ড দিছ ৱাচ আপুনি কাপোৰ ক'ৰ পৰা কিনে ফ্ৰম হোৱাৰ ডু ইউ বাই ক্লথছ ফ্ৰম হোৱাৰ ডু ইউ বাই ক্লথছ ভয় নকৰিবা ডণ্ট বি স্কেৰ্ড ডণ্ট বি স্কেৰ্ড তুমি বুঢ়া হৈ আছা ইউ আৰ গেটিং অল্ড ইউ আৰ গেটিং অল্ড তুমি পৰীক্ষাত কিমান নম্বৰ পাইছা হোৱাট মাৰ্কছ ডিড ইউ গেট ইন দ্য এক্সামিনেশ্যন হোৱাট মাৰ্কছ ডিড ইউ গেট ইন দ্য এক্সামিনেশ্যন মই তোমাক কেনেকুৱা বুজাওঁ হাউ ডু আই মেক ইউ আণ্ডাৰষ্টেণ্ড হাউ ডু আই মেক ইউ আণ্ডাৰষ্টেণ্ড ৰাম আৰু মই দুয়ো তাত থাকিম ৰাম এণ্ড আই উইল বথ বি দেয়াৰ ৰাম এণ্ড আই উইল বথ বি দেয়াৰ এমাহ হৈ গ'ল আপোনাৰ লগ পোৱাৰ ইট হেজ বিন এ মান্থ হেভিং মেট ইউ ইট হেজ বিন এ মান্থ হেভিং মেট ইউ অহা মাহত তোমাৰ দেউতাকক লৈ আহিবা ব্ৰিং ইয়'ৰ ফাদাৰ ইন নেক্সট মান্থ ব্ৰিং ইয়'ৰ ফাদাৰ ইন নেক্সট মান্থ ইয়াত আমাৰ বাহিৰে আৰু কোনো নাথাকে নান আদাৰ দেন আছ ষ্টে হেয়াৰ নান আদাৰ দেন আছ ষ্টে হেয়াৰ তেওঁক বহিবলৈ কোৱা আস্ক হিম টু ছিট ডাউন আস্ক হিম টু ছিট ডাউন মই তোমাৰ কথা নভবাকৈ থাকিব নোৱাৰোঁ আই কাণ্ট ষ্টপ থিংকিং এবাউট ইউ আই কাণ্ট ষ্টপ থিংকিং এবাউট ইউ কাম বন্ধ কৰা ষ্টপ দ্য ৱাৰ্ক ষ্টপ দ্য ৱাৰ্ক এই সুযোগটো যাবলৈ নিদিবা ডণ্ট লেট দিছ অপৰচুনিটি পাছ বাই ডণ্ট লেট দিছ অপৰচুনিটি পাছ বাই মই তোমাৰ অবিহনে অকলশৰীয়া অনুভৱ কৰোঁ আই ফিল লনলি উইদাউট ইউ আই ফিল লনলি উইদাউট ইউ টকা গছত নদৰে মানি ডাজেণ্ট গ্ৰ' অন ট্ৰী মানি ডাজেণ্ট গ্ৰ' অন ট্ৰী আমি নাজানো আমি ক'ত আছো উই ডণ্ট ন' হোৱাৰ উই আৰ উই ডণ্ট ন' হোৱাৰ উই আৰ এই বেগটো কিমান ওজন হাউ হেভি ইজ দিছ বেগ হাউ হেভি ইজ দিছ বেগ ৰামৰ কি হ'ল হোৱাট হেপেণ্ড টু ৰাম হোৱাট হেপেণ্ড টু ৰাম টিভি চোৱা বন্ধ কৰা ষ্টপ ৱাচিং টিভি ষ্টপ ৱাচিং টিভি সি তাৰ মাক দেউতাকৰ কথা নুশুনে হি ডাজেণ্ট এক্ট অন হিজ পেৰেণ্টছ এডভাইজ হি ডাজেণ্ট এক্ট অন হিজ পেৰেণ্টছ এডভাইজ লোভিয়া মানুহৰ লগত বন্ধুত্ব নকৰিবা ডণ্ট মেক ফ্ৰেণ্ডশ্বিপ উইথ গ্ৰিডি পিপুল ডণ্ট মেক ফ্ৰেণ্ডশ্বিপ উইথ গ্ৰিডি পিপুল তুমি কোনটো ভাষাত কথা কোৱা হুইচ লেংগুৱেজ ডু ইউ স্পীক হুইচ লেংগুৱেজ ডু ইউ স্পীক শব্দ শুনি তেওঁ দৌৰি মোৰ ওচৰত আহিছিল অন হেয়াৰিং দ্য ছাউণ্ড হি কেম ৰানিং টু মি অন হেয়াৰিং দ্য ছাউণ্ড হি কেম ৰানিং টু মি এইবাৰ মোক ক্ষমা কৰি দিয়া ফৰগিভ মি দিছ টাইম ফৰগিভ মি দিছ টাইম মোৰ দাঁতত অলপ বিষ আছে আই হেভ এ শ্লাইট পেইন ইন মাই টিথ আই হেভ এ শ্লাইট পেইন ইন মাই টিথ
তেও মোক গড়ৰ পৰা উলিয়াই দিছে হি কিকড মি আউট অফ দ্য হাউচ হি কিকড মি আউট অফ দ্য হাউচ দিছপুৰ অসমৰ ৰাজধানী দিছপুৰ ইজ দ্য কেপিটেল অফ আসাম দিছপুৰ ইজ দ্য কেপিটেল অফ আসাম এটা দিনত চৌব্বিছ ঘণ্টা থাকে এ ডে হেজ টুৱেণ্টি ফ'ৰ আৱাৰ্ছ এ ডে হেজ টুৱেণ্টি ফ'ৰ আৱাৰ্ছ ভাৰত পাকিস্তানতকৈ ডাঙৰ ইণ্ডিয়া ইজ লাৰ্জাৰ দেন পাকিস্তান ইণ্ডিয়া ইজ লাৰ্জাৰ দেন পাকিস্তান তেওঁ সদায় মিঠা কথা কয় হি এলৱেজ মেক্স চুইট টক্স হি এলৱেজ মেক্স চুইট টক্স এইটো তেওঁৰ হাতৰ লিখা নহয় দিছ ইজ নট হিজ হেণ্ড ৰাইটিং দিছ ইজ নট হিজ হেণ্ড ৰাইটিং তোমাৰ ওচৰত কলম আছেনে ডু ইউ হেভ পেন ডু ইউ হেভ পেন তুমি কেতিয়াবা গুৱাহাটীলৈ গৈছিলানে হেভ ইউ এভাৰ বিন টু গুৱাহাটী হেভ ইউ এভাৰ বিন টু গুৱাহাটী এই বাছখন কলৈ যায় হোৱেৰ ডাজ দিছ বাছ গ' হোৱেৰ ডাজ দিছ বাছ গ' গোটেই পৃথিৱীয়ে তেওঁক চিনি পায় দ্য এণ্টায়াৰ ৱৰ্ল্ড নাউছ হিম দ্য এণ্টায়াৰ ৱৰ্ল্ড নাউছ হিম মই তেওঁক কেতিয়াও দেখা নাছিলোঁ আই হেড নেভাৰ চিন হিম আই হেড নেভাৰ চিন হিম কোনেও মোৰ প্ৰশ্নৰ উত্তৰ দিয়া নাই নবডি আনচাৰ্ড মাই কুৱেশ্যন নবডি আনচাৰ্ড মাই কুৱেশ্যন মোৰ ওচৰত এশ টকা কম আছে আই এম শ্বৰ্ট বাই হাণ্ড্ৰেড ৰুপিজ আই এম শ্বৰ্ট বাই হাণ্ড্ৰেড ৰুপিজ